গাখীৰতো অলপ মানুহে পানী ঢালি খায় গৌৰৱ গগৈৰ পাকিস্তানী এজেণ্টত পানীও নাই হাণ্ড্ৰেড পাৰ্চেণ্ট মিল্ক হয় তাৰমানে হাণ্ড্ৰেড পাৰ্চেণ্ট মই যি কৈছোঁ পাক্কা কথা কৈছোঁ আৰু কালি দেৱব্ৰত শইকীয়াই গৌৰৱ গগৈক কৈছে যে কেছ কৰি দিয়ক কেছ কৰিলেতো ময়ো ভালেই পাওঁ কেছ কৰক মোৰ ওপৰত কিন্তু নকৰিলেও জুবিন গাৰ্গৰ চাৰ্জশ্বিট দিয়াৰ পিছতে গৌৰৱ গগৈ কাণ্ড আমি মুকলি কৰি দিম দহ ছেপ্টেম্বৰৰ পৰা অলপ সময় লৈছো বুলি ধৰি লওক দহ ছেপ্টেম্বৰত নহয় দহ জানুৱাৰীত দিলোঁ তাৰ পৰাতো কোনো পৰিৱৰ্তনটো একো নহয় মই কলো যে দহ ছেপ্টেম্বৰত দিম নিদিলো দহ নৱেম্বৰত দিলোঁ তাৰ পৰা কি ক্ষতি হ'ব পাৰে তেওঁলোকৰ কাৰণে যদি শত্ৰু পক্ষই যদি দহ তাৰিখে বিচাৰে মই দহত কিয় দিম কওকচোন তেতিয়া মই এঘাৰত দিম না শত্ৰুৱে যি বিচাৰে তাৰ পৰাতো মই মিনিট হ'লেও বেলেগ কৰি দিম কি কয় শত্ৰুৰ মতে মই চলিম নেকি নহয় প্ৰথম জুবিন গাৰ্গ জুবিন গাৰ্গৰ চাৰ্জশ্বিট দিয়াৰ আগতে এইবিলাক কথাত গ'লে মানুহে বেয়া পাব জুবিন গাৰ্গক ন্যায় প্ৰদানৰ প্ৰক্ৰিয়াটো পুলিচে সমাপ্তি কৰাৰ পিছত গৌৰৱ গগৈ হাণ্ড্ৰেড পাৰ্চেণ্ট গাখীৰত্ব অলপ মানুহে পানী ঢালি খায় গৌৰৱ গগৈৰ পাকিস্তানী এগেণ্ট এজেণ্টত পানীও নাই হাণ্ড্ৰেড পাৰ্চেণ্ট মিল্ক হয় মানে হাণ্ড্ৰেড পাৰ্চেণ্ট মই যি কৈছোঁ পাক্কা কথা কৈছোঁ আৰু কালি দেৱব্ৰত শইকীয়াই গৌৰৱ গগৈক কৈছে যে কেছ কৰি দিয়ক কেছ কৰিলেতো ময়ো ভালেই পাওঁ কেছ কৰক মোৰ ওপৰত কিন্তু নকৰিলেও জুবিন গাৰ্গৰ চাৰ্জশ্বিট দিয়াৰ পিছতে গৌৰৱ গগৈ কাণ্ড আমি মুকলি কৰি দিম দহ ছেপ্টেম্বৰৰ পৰা অলপ সময় লৈছোঁ বুলি ধৰি লওক দহ ছেপ্টেম্বৰত নহয় দহ জানুৱাৰীত দিলোঁ তাৰ পৰাতো কোনো পৰিৱৰ্তনটো একো নহয় মই ক'লো যে দহ ছেপ্টেম্বৰত দিম নিদিলোঁ দহ নৱেম্বৰত দিলোঁ তাৰ পৰা কি ক্ষতি হ'ব পাৰে তেওঁলোকৰ কাৰণে যদি শত্ৰু পক্ষই যদি দহ তাৰিখে বিচাৰে মই দহত কিয় দিম কওকচোন তেতিয়া মই এঘাৰত দিম না শত্ৰুৱে যি বিচাৰে তাৰ পৰাতো মই মিনিট হ'লেও বেলেগ কৰি দিম কি কয় শত্ৰুৰ মতে মই চলিম নেকি নহয় প্ৰথম জুবিন গাৰ্গ জুবিন গাৰ্গৰ চাৰ্জশ্বিট দিয়াৰ আগতে এইবিলাক কথাত গ'লে মানুহে বেয়া পাব জুবিন গাৰ্গক ন্যায় প্ৰদানৰ প্ৰক্ৰিয়াটো পুলিচে সমাপ্তি কৰাৰ পিছত গৌৰৱ গগৈ হাণ্ড্ৰেড পাৰ্চেণ্ট গাখীৰত্ব অলপ মানুহে পানী ঢালি খায় গৌৰৱ গগৈৰ পাকিস্তানী এগেনষ্ট এজেণ্টত পানীও নাই হাণ্ড্ৰেড পাৰ্চেণ্ট মিল্ক হয় মানে হাণ্ড্ৰেড পাৰ্চেণ্ট মই যি কৈছোঁ পাক্কা কথা কৈছোঁ আৰু কালি দেৱব্ৰত হৈ